এজনী মোৰ ভণ্টি আৰু মই ঘৰ আহি গ'লো। সো এটা ভাবিলোঁ ঘৰত এটা ব্লগ বনাওঁ বুলি। ব্লগটো অলপমান বেলেগ হ'ব মানে শিৱসাগৰতে থাকোঁ ন, তাত ভালকৈ ৰন্ধা বঢ়া মানে ঘৰৰ আগতেনো ক'ত হয়। সো গতিকে মই বস্তুখিনি যোগাৰ কৰি ল'লোঁ। এয়া হৈছে কলডিলটো ধুনীয়াকৈ চেপত কাটি লৈছোঁ আৰু ইয়াৰ চেকাখিনি পেলাই দিলোঁ। ধুনীয়া এটা চেপত কাটি ল'ব আপোনালোকে ইচ্ছা অনুসৰি। মই এনেকৈ গাইজ এয়া চাওক, আজি আপোনালোকক দেখাম কলডিল আৰু মাংস কিদৰে জালুক দি ধুনীয়া এটা জ্বলা তৰকাৰী বনাম। আৰু কলডিলটো বহুত ভাল, আইৰণ আছে ইয়াত, আৰু লগত মাংস দিলেতো বহুত টেষ্টি হয়। চ' আহকচোন কেনেকৈ বনাওঁ চাওঁ। মাংসখিনিত মই ধুনীয়াকৈ হালধি ছটিয়াই লৈছোঁ, অলপমান মঠি ল'ম মানে এনেই কালাৰটোৰ কাৰণে আৰু ভাল। চ' এইখিনি মই মঠি লৈছোঁ, ধুনীয়াকৈ মঠি লৈছোঁ। মছলাখিনি যোগাৰ কৰি লৈছোঁ, কি মছলা দিম। চ' ইয়াত আছে এইখিনি আমাৰ ৰেড চিলি, এইখিনি গৰম মছলা, এইখিনি জিৰা পাউডাৰ, এইখিনি ধনিয়া পাউডাৰ, আৰু এইখিনি মিট মছলা, আৰু চবতকৈ টেষ্টি বস্তুটো হৈছে খুন্দু জলকীয়া দুটা। গাইজ মই মছলা কি ব্যৱহাৰ কৰিম এইখিনি যোগাৰ কৰি লৈছোঁ। চ' ফাৰ্ষ্ট অফ অল মই লৈছোঁ ইয়াত ৰেড চিলি, ধনিয়া পাউডাৰ, গৰম মছলা, মিট মছলা, আৰু ইয়াত জিৰা পাউডাৰ লৈছোঁ, আৰু এইখিনি লৈছোঁ জালুক গুড়ি, যোনটো বেছি ইম্পৰ্টেণ্ট। কলডিলৰ মাংসত মানে জালুক গুড়িটো দিলে কিবা এটা মানে স্পেচিয়েল সোৱাদ হয়। আৰু এইখিনি মই গ্ৰাইণ্ড কৰি লৈছোঁ, আদা নহৰু পেষ্টখিনি, আৰু এইটোতো চবৰে ফেভৰেট ন, খুন্দু জলকীয়া। আৰু এইখিনি হৈছে মান ধনিয়া পাত, গোন্ধটো বৰ ধুনীয়া ওলায়। চ' আহক এতিয়া বনাওঁ। গেছৰ ফ্লেমটো মই মিডিয়ামতে দি লৈছোঁ, নহ'লে বেছি ফ্লেমটো মই মিডিয়ামত দি লৈছোঁ। এতিয়া তেলখিনি দিয়ালৈকে পাছলৈ অলপ পানী দিয়াৰ পাছত মানে অলপমান বেছিকৈ ফ্লেমটো দি উতলাব লাগিব। চ' এতিয়া মই তেল জোখৰ অনুসৰি দিছোঁ। আপোনালোকে কলডিল কিমানখিনি লয় সেইটো আন্দাজ অনুসৰি হ'ব। মই এটা সৰু কলডিল এটা লৈছিলোঁ, কুমলীয়া চাই, আৰু মাংসও কম, মানে আমাৰ 4টাহে মানুহ। চ' মই তেল ইমানখিনিয়ে দিলোঁ। তেলখিনি গৰম হোৱালৈ ৰখিব লাগিব। এতিয়া ইয়াত মই পিঁয়াজ দুটা কাটি লৈছোঁ ধুনীয়াকৈ চেপ দি। এইখিনি এয়া চব প্ৰায় গৰম হৈছে, মই পিঁয়াজখিনি দি দিছোঁ। এই ফ্লেমটো মই মিডিয়াম কৰি লৈছোঁ, আৰু পিঁয়াজখিনি অলপ ভাজ খাবলৈ দিলে ভাল। বেছিকৈ দেৰি গ'লেও বেয়া, বেছিকৈ কেঁচা হৈ থাকিলে বেয়া। চ' অলপ মিডিয়ামকৈ ভাজ খাই লওক। ধুনীয়া চেণ্ট এটা ওলাইছে, তেনেকৈ আছিলে ন। এতিয়া মই মছলাখিনি ভাজি লৈছোঁ। আদা নহৰু পেষ্টটো দিছোঁ, আৰু মিট মছলা, ৰেড চিলি, গৰম মছলা আছে। এইফালে ধনিয়াখিনি লাষ্টত দিলেও হয়, মানে মছলাখিনি আগত ভাজি লৈছোঁ। কিন্তু মানে এইখিনি জালুকখিনি পাছত দিম, এতিয়াতে দিলে দেৰি যাব। এইখিনি মই এতিয়া ভাজি লৈছোঁ ধুনীয়াকৈ, বেছি দেৰি যাব। চ' মাংসটো মই দিয়ে দিওঁ, অ'কে কৰি ফ্ৰাই কৰি লৈছোঁ। ইয়াত মাংস অকণমান ফ্লেমটো মই বঢ়াই দিছোঁ। এতিয়া এয়া চব পিঁয়াজখিনি ধুনীয়াকৈ ভাজ খালে ইমানটো চব। ত' এতিয়া মই মাংসখিনি লৈছোঁ ধুনীয়াকৈ। যিহেতু মই মানে মাংসত আগতীয়াকৈ নিমখ হালধি দিছিলোঁৱে, চ' পৰিমাণটো চাব লাগিব মই কলডিলখিনিৰ লগত মিলাই। চ' এতিয়া মাংসখিনি ভাজি লৈছোঁ। মাংসখিনি কালাৰ আহিছে আৰু ফ্ৰাই হৈছেগৈ, আৰু অলপমান থাকক, তাৰপিছত কলডিলখিনি দিব লাগিব। ধুনীয়াকৈ ফ্ৰাই হৈছে। এতিয়া মই মাংসখিনি অকণমান দেৰি ঢাকনা মাৰি থৈ দিছিলোঁ। চাওঁ, সেয়া মাংসখিনি হৈছেগৈ। আৰু এতিয়া মই এইখিনি ল'লোঁ, কলডিলে আলুৱে মিক্স কৰি লৈছোঁ। আলুখিনি আগত ভাজি ল'লেও পাৰি, বা লগতে দিলেও একেই কথা। লগতে দি দিছোঁ। এতিয়া মাংসখিনিত মই কলডিলখিনি এনেকৈ দি মই ভাজিম। এতিয়া তেল অলপমান সৰহকৈ দিলে খাবলৈ ভাল লাগে আৰু। লৰাই দিছোঁ। মানে ইয়াৰ লগত পাৰ মাংস হ'লে বহুত ভাল। পাৰ
পাৰ নাই বাবে বেলেগ মাংসকে দি দিছোঁ মই মানে ব্ৰইলাৰকে দিছোঁ জালুকখিনি যে অথনি থৈছিলোঁ জালুকখিনি দি দিওঁ এতিয়া জালুকটো দিলে জ্বলা ওলায় আৰু জালুকে আমাৰ প্ৰেছাৰটো বঢ়াই মানে ভাল আৰু কলডিল জালুক মানে যোনখিনি মানুহৰ ল' প্ৰেছাৰ থাকে বহুত ভাল এনেকৈ খাই বনাইছোঁ আৰু অলপমান দি দিছোঁ মই ইমান সিজিবও লাগিব এপোৱা আৰু আধা দি দিছোঁ ৰেচিপিটো কমপ্লিট হৈছেগৈ আৰু উতল আহিছে পানীখিনিও শুকাই আহিছে ধুনীয়া থুপথুপীয়া জোল হৈছে কলডিলৰ মানে কালাৰটোৱে ব্লেক টাইপৰ ওলায় ন কলডিলৰ কালাৰটো মানে এনেকুৱা ওলায় চ' এইটো কাৰণে আইৰণৰ কাৰণে ভাল বুলি কয় চ' আহক মই এতিয়া খাই দেখাওঁ আপোনালোকক আমাৰ কলডিলৰ ভাজি তৈয়াৰ হৈ গ'ল এইখিনি গৰম গৰম পূৰা ধুনীয়াকৈ চ' কলডিল আমি ৰুটিৰ লগতে মই আজি খাম ভাতৰ লগতো খাব পাৰে চিম্পুল এটা ৰেচিপি আলহী আহিলে মানে বনাই দিবলৈ বহুত ভাল টেষ্টি মোৰতো বহুত টেষ্টি খাই বহুত টেষ্টি লাগিছে মাহঁতক খুৱাম কেনেকুৱা পাইছা খাই মজা এনেকুৱা ভ্লগবোৰ পাই থাকিবলৈ মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি থ'ব আৰু কিছুমান ৰেচিপি বনাই নিম আপোনালোকক দেখাই যাম চ' আজিলৈ ভিডিঅ'টো ইমানেই চ' বাই বাই গাইজ টেক কেয়াৰ